Welcome back to Marzu's vlog. Aha karu apnalok bhale ase aru apnalokor ashirbadot amiu bhale asu aru apnaloke gome paise kichu mane je ami furibo aisu aru aji udaipurar eta bor thuniya thai loi apnalokok loi goi asu aru bolok tenhale video tu arambho karu aru amar logote apnaloke upobhog korok. Gongor Hatat, at a colorful festival celebrate Kore Rajasthani people Hokole, Aru Gongor Hatata main Akorhon Hose Yatmane, Abeli Homad Gole, Parasora, Bhut Puazaro, Gongor Hatto, Pisula Lekor, main Khat Hoyeru Gongor Hatba, Gongori Hat, Udaipur at a famous tourist spot Hoy, Aru Edu Pisula Lekor, Aparot Obostito Hoy. আৰু আমি থকা হোটেলখনৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ মান দূৰত এই টুৰিষ্ট স্পটটো অৱস্থিত আৰু এইটো স্পটত টুৰিষ্ট স্পটত মাৰ্চ এপ্ৰিল মাহত ধুনিয়া এখন মেলা হয় আৰু সেই মেলাখনত গৌৰী মানে শিৱ গৌৰীক পূজা কৰা হয় লগতে শিৱ গৌৰী মানে পাৰ্বতী আৰু শিৱক উৎসৰ্গা কৰি পূজা কৰা হয় আৰু মহিলাসকলে বিভিন্ন ধৰণৰ তেওঁলোকৰ ৰাজস্থানী ট্ৰেডিচনেল ডান্স কৰে আৰু ট্ৰেডিচনেল সাজ পাৰ পিন্ধে সেই ডান্সটো উপভোগ কৰে আৰু পূজাও তেওঁলোকে কৰে আপোনালোক যদি কেতিয়াবা উদয়পুৰলৈ আহে তেনেহলে এই ঘাটটো ভিউটো মিস নকৰিব আৰু গধূলি ইয়াৰ সৌন্দৰ্যটো উপভোগ কৰি পিছদিনাখন ৰাতিপুৱা এয়া আৰু হোটেলতে চাহ খালো আমি চাৰিওজনে আৰু খাই পেলাই আমাৰ নেক্সট আজিৰ যিটো প্ৰগ্ৰেম হে মানে আছিল আমাৰ দিনটোৰ আৰু এয়া আমি গৈ আছো ধুনীয়া হোটেল এণ্ড ৰেষ্টুৰেণ্টখনত আৰু তাৰ পৰা একদম মজা একদম ভিউ এটা আছে আৰু আপোনালোকে যদি ভিডিঅ'টো নাচাই আধাৰ পৰা ফুলকে নাচাই তেনেহ'লে সেই ভিউটো একদম মিছ কৰি দিব আৰু বলক আমাৰ লগতে আপোনালোকো লৈ যাওঁ সেই একদম মজা ভিউটো লৈ একচুৱেলি এইটো এটা পেলেচ হয় মেৱাৰ বংশৰ ৰজাসকলে তাৰমানে চামাৰত টাইম স্পেণ্ড কৰিবৰ কাৰণে বনোৱা একদম লাগজাৰী পেলেচ হয় আৰু 1700 শতিকাৰ প্ৰথম ভাগত দ্বিতীয় মহাৰাণা জগত সিঙে এই পেলেচটো নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল আৰু ইয়াৰ কাষতে জগ মন্দিৰটো অৱস্থিত একচুৱেলি জগ মন্দিৰ এটা পেলেচে হয় সেই সময়ৰ মেৱাৰৰ ৰজা মহাৰাণা সংগ্ৰাম সিং ছেকেণ্ড তেওঁৰ যুৱপুত্ৰ জগত সিং ছেকেণ্ড সেখানে কি কৰিছিলে জগত মন্দিৰটো তেওঁ ৱাইফৰ লগত থাকিব বিচাৰিছিলে জগত মন্দিৰ পেলেচত কিন্তু সেই সময়ত আছিলে পৰ্দা প্ৰথা আৰু যিহেতু মহাৰাণা সংগ্ৰাম সিং ছেকেণ্ডে সঘনাই সেই মন্দিৰলৈ অহা যোৱা কৰিছিলে গতিকে তেওঁ ভাবিছিলে যে তেওঁৰ বোৱাৰেকৰ কিছু অসুবিধা হ'ব পাৰে সেয়ে তেওঁ কৈছিলে তেওঁৰ পুত্ৰক যে জগ মন্দিৰ পেলেচৰ কাষতে তুমি এটা ধুনীয়াকৈ পেলেচ সজাই লোৱা দেউতাকৰ পাৰ্মিশ্যন পাই যুৱৰাজে 1700 শতিকাৰ আৰম্ভণিতে এই পেলেচটো বনাবৰ কাৰণে আৰম্ভ কৰি দিয়ে যিহেতু এই পেলেচটো এই লেক পিছলাৰ কাষতে গতিকে গৰমৰ দিন ইয়াৰ সময় অতিবাহিত কৰিবৰ কাৰণে খুবেই ধুনীয়া সেইকাৰণে ৰজাৰ বংশধৰসকলে গৰমৰ দিন ইয়াৰ সময় অতিবাহিত কৰিবৰ কাৰণে আহিছে যিহেতু এই পেলেচটো জগত সিং ছেকেণ্ড যুৱৰাজে বনাইছিলে গতিকে তেওঁৰ নাম অনুসাৰে এই পেলেচটোৰ নাম জগ নিৱাস ৰাখিছিলে বৰ্তমান এই পেলেচটোৱে হেৰিটেজ হোটেল হিচাপে চিহ্নিত কৰা হৈছে ইয়ে জবানি এ দিবানী চিনেমাখনৰ কিছু শ্বুটিঙো এই জগত নিবাস পেলেচতে কৰা হৈছিল সঁচাকৈ গৰমৰ দিনত ইয়াত সময় অতিবাহিত কৰিবৰ কাৰণে খুবেই ধুনীয়া লেক পিছলাৰ পৰা ধুনীয়া বতাহ বলি থাকে
আৰু ইয়াৰ ভিউটো সচাই বহুত একদম ধুনীয়া হয়। আৰু ইয়াৰ ভিউটো এনজয় কৰিলোঁ, লগতে ভিউ এনজয় কৰি কৰি ব্ৰেকফাষ্টো কৰিলোঁ আৰু ব্ৰেকফাষ্ট বহুত টেষ্টি আছিল। আৰু ইমান ক্লিন, মানে চালে চাই থাকিব মন যায় আৰু ইয়াত মানে বহুত টাইম থাকিম নেকি এনেকুৱা লাগি যায়। মানে চাওকচোন ইমান ক্লিন হয়। আৰু ইয়াৰ পিছত আপোনালোকৰ মাজলৈ লৈ আহি আছোঁ আৰু এটি বৰ ধুনীয়া ভিডিঅ'। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি ভাল লাগে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ মেমৰিখিনি ইয়াত ৰাখিম বুলিয়েই ঠাইখিনিৰ ভিডিঅ'বিলাক মই আপলোড কৰিছোঁ আৰু কেতিয়াবা চাই ভাল লাগিব।